হে গাইছ কি খবৰ আশা কৰোঁ সকলোৱে ভাল আজি গোটেই দিনটোৰ ভিতৰতো মই আপোনালোকৰ কাৰণে এতিয়ালৈকে এটাও ভিডিঅ' বনাব পৰা নাই যিহেতু সময় পোৱা নাই এতিয়া সন্ধিয়া হৈ আহিছে এতিয়া কাম বনোৱা আজৰি হৈ মেলি এতিয়া আপোনালোকৰ কাৰণে এই ভিডিঅ'টি কৰিছোঁ এটা কথা কওঁ বুলি ভাবিছোঁ কথাটো হ'ল এনেকুৱা চাওক আমাৰ ঘৰৰ আগফালৰ পথাৰ আৰু পাছফালৰ পথাৰ যিহেতু এতিয়া খেতি চিজন আগফালৰ পথাৰতো ট্ৰেক্টৰ চলি থাকে আৰু পাছফালৰ পথাৰতো ট্ৰেক্টৰ চলি থাকে এতিয়াও চাগে আপোনালোকে ট্ৰেক্টৰ মাতটো শুনি আছে যিহেতু এতিয়াও আমাৰ পাছফালৰ পথাৰত ট্ৰেক্টৰ চলি আছে আমিও খেতি কৰোঁ যেতিয়া দুপৰীয়া পথাৰৰ পৰা ঘৰলৈ আহোঁ ভাগৰ লাগি আহে বিচনাখনত অলপ দেৰি ফেনখন চলাই মেলি জীয়াব বিচাৰোঁ তেতিয়া এনেকুৱা হয় আগফালৰ পথাৰতো যিহেতু ট্ৰেক্টৰ চলি থাকে পাছফালৰ পথাৰটো যিহেতু ট্ৰেক্টৰ চলি থাকে ট্ৰেক্টৰ মাতত মানে জীয়াবলৈ অসুবিধা হয় দিগদাৰ হয় অশান্তি হয় কি ক'ম আৰু উপায় নাই এইকেইদিন যিহেতু সকলোৱে এতিয়া খেতিপথাৰত ব্যস্ত হৈ আছে যিহেতু আমি সকলোৱে গাঁৱলীয়া মানুহ গাঁৱলীয়া মানুহে যদি খেতি দুগাৰ নকৰোঁ তেতিয়াহ'লে বছৰৰ ভাতমুঠি যোগাৰ কৰিবৰ কাৰণে দিগদাৰ হয় সেইটো কাৰণে প্ৰত্যেকেই এতিয়া খেতিপথাৰত ব্যস্ত এইকেইদিন ট্ৰেক্টৰ মাতটো শুনিবই লাগিব আৰু উপায় নাই এইকেইদিন অশান্তি হ'লেও এনেকৈ মানে দিনটো কটাব লাগিব আৰু মই কোনো ধৰণৰ ডক্টৰ নহয় মই কোনো ধৰণৰ ছাইণ্টিষ্ট নহয় তথাপি কিন্তু মই ডক্টৰ আৰু ছাইণ্টিষ্টসকলে কোৱা এটি কথা মই আপোনালোকক ক'বলৈ ওলাইছোঁ যি কথা ক'বলৈ ওলাইছোঁ আমি বহুতে জানো আৰু বহুতে নাজানো কথাটো হ'ল এনেকুৱা চাওক আমাৰ স্বাস্থ্য ভালে ৰাখিবৰ কাৰণে আমি সদায় পুষ্টিকৰ খাদ্য খাব লাগে আৰু লগতে আমি ব্যায়াম কৰিব লাগে অকল আমি স্বাস্থ্য ভালৰ কাৰণে পুষ্টিকৰ খাদ্য খালেই নহ'ব ব্যায়াম কৰিলেই নহ'ব লগতে টোপনিটো কিন্তু আমাৰ বহুতেই প্ৰয়োজন আমি সময় সেইকাৰণে শুব লাগে আমাৰ টোপনিটো পো হ'ব লাগে যদি আমাৰ টোপনি পো নহয় তেতিয়াহ'লে তাৰ পৰাও আমাৰ শৰীৰত বহুতখিনি বেমাৰ আজাৰে দেখা দিব পাৰে বহুতখিনি সমস্যা আহিব পাৰে সেই গতিকে আমাৰ পুষ্টিকৰ খাদ্যৰ লগতে ব্যায়ামৰ লগতে কিন্তু আমাৰ টোপনিটো খুবেই দৰকাৰ সেইটো কাৰণে প্ৰত্যেকে এইখিনি কথা গুৰুত্ব দিব যিহেতু মই ডক্টৰ নহয় কোনো ধৰণৰ ছাইণ্টিষ্ট নহয় তথাপি কিন্তু মই ডক্টৰ আৰু চাইণ্টিষ্টসকলে কোৱা কথা এতিয়া আপোনালোকক ক'লোঁ জীৱনত হোৱা সৰু সৰু ভুলৰ পৰা আপুনি বহু কিছু কথা শিকিব পাৰে আৰু সেই সৰু সৰু ভুলৰ পৰা শিকি বুজি আপুনি আপোনাৰ সমাজখনক বহু কিছু কথা শিকাব পাৰে বুজাব পাৰে যিহেতু আপুনি গোটেই জীৱন সৰু সৰু ভুলবোৰ কৰাৰ কাৰণে একো কৰিব নোৱাৰিলে আৰু সেই একেখিনি কামকে যদি আপুনি থকা সমাজখনৰ মানুহখিনিয়ে কৰি থাকে তেতিয়াহ'লে সেই সমাজখনৰ মানুহখিনিয়েও একো কৰিব নোৱাৰিব জীৱনত গতিকে আপুনি নিজকে তুলনা হিচাপে দেখুৱাই আপুনি সেই কথাখিনি শিকাব পাৰে বুজাব পাৰে যাতে উঠি অহা নতুন প্ৰজন্মই আপুনি থকা সমাজখনৰ মানুহখিনিয়ে যাতে সেই একেখিনি ভুল নকৰে আপোনাৰ দৰে যাতে তেনেকুৱা নহয় যাতে কোনেও লোকচানত নপৰে তাৰ কাৰণে আপুনি কিছু কথা শিকাব পাৰে বুজাব পাৰে আপুনি আপোনাৰ জীৱনৰ কাৰণে একো কৰিবলৈ সময় যদিও নাথাকেগৈ তথাপি কিন্তু আপুনি সমাজখনৰ কাৰণে আপুনি এইখন পৃথিৱীত জীয়াই থকা অৱস্থাত আপুনি এটা তেনেকুৱা ধৰণৰ পুণ্য কাম কৰি থৈ যাব পাৰে বাকী আপোনাৰ ওপৰত ডিপেণ্ড কৰে আপুনি তেনেকুৱা ধৰণৰ কাম কৰি যাব বিচাৰেনে নিবিচাৰে যদি বিচাৰে আপুনি ধৰি লওক আপুনি নিজৰ জীৱনৰ কাৰণে একো কৰিব নোৱাৰিলেও সমাজখনৰ কাৰণে যে কিবা এটা পুণ্য কাম কৰি থৈ গ'ল ধন্যবাদ